হিমন্ত বিশ্ব শর্মায় অসমৰ ইতিহাস বিকৃত কৰিব বিচাৰিছে বাঘ হাজৰিকা সন্দৰ্ভত মন্তব্য কৰাৰ পাছতে এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে সংখ্যালঘু মৰ্চা ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে AJYCPৰ নেতাই এবাৰ এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁ উল্লেখ কৰিছে যে অসমৰ ইতিহাস বিকৃত কৰিব বিচাৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায় এই মুহূৰ্তৰ খবৰ আমি জনাব বিচাৰিছো টাইম 8ৰ দৰ্শকক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায় অসমৰ ইতিহাস বিকৃত কৰিছে বুলি এবাৰ AJYCPৰ নেতাই মন্তব্য কৰিছে বাঘ হাজৰিকা সন্দৰ্ভত কৰা মন্তব্য পাছতে জাঙৰ খাই উঠিছে বিভিন্ন দল সংগঠন প্ৰতিক্ৰিয়া অব্যাহত আছে ৰাজ্যজুৰি বাঘ হাজৰিকা প্ৰসংগত মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পাছতে উল্লেখ কৰিছে লাচিত বৰফুকনৰ সৈতে বাঘ হাজৰিকাই মোগলৰ বিৰুদ্ধে যুঁজ দিছিল AJYCPৰ নেতাই এই মন্তব্য কৰিছে আৰু কৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ ইতিহাস সম্পূৰ্ণৰূপে বিকৃত কৰিছে হিমন্ত বিশ্ব শর্মায় এনেধৰণৰ মন্তব্য কৰি বিভ্ৰান্তিৰ সৃষ্টি কৰিছে শংকৰ আজানৰ দেশত আমি একেলগে আছো হিন্দু মুছলমান সেই মন্তব্য কৰিলে AJYCPৰ নেতাগৰাকীয়ে লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে বিভাজন সৃষ্টি কৰিছে অসমীয়া সমাজত এই মন্তব্য কৰিছে AJYCPৰ নেতাগৰাকীয়ে বাঘ হাজৰিকাক অপমান কৰা হৈছে বুলিও তেওঁ মন্তব্য কৰিছে জাঙৰ খাই উঠিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গৰজি উঠিল AJYCPৰ যুটীয়া কেন্দ্ৰীয় সম্পাদক কবিৰুদ্দিন লস্কৰ কবিৰুদ্দিন লস্কৰে হুংকাৰ দিছে তেওঁ উল্লেখ কৰিছে যে অসমীয়া সমাজ সম্পূৰ্ণৰূপে বিভাজিত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায় অসমৰ ইতিহাস বিকৃত কৰিছে বাঘ হাজৰিকা নাই বুলি গা বাঘ হাজৰিকা কাল্পনিক চৰিত্ৰ বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰাৰ পাছতেই সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে এবাৰ AJYCPৰ নেতাই এই মন্তব্য কৰিছে হুংকাৰ দিছে যে অসমৰ ইতিহাস সম্পূৰ্ণৰূপে বিকৃত কৰিব বিচাৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমীয়া সমাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিছে বুলি তেওঁ মন্তব্য কৰিছে লগতে উল্লেখ কৰিছে যে অসমীয়া সমাজ ভাগ ভাগ কৰিছে তেওঁ আমি হিন্দু মুছলমান একেলগে আছো শংকৰ আজানৰ দেশত এই মন্তব্য তেওঁ কৰিছে লগতে তেওঁ মন্তব্য কৰিছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমীয়া সমাজত সম্পূৰ্ণৰূপে এতিয়া বিভাজনৰ সৃষ্টি কৰিব বিচাৰিছে বাঘ হাজৰিকা কাল্পনিক চৰিত্ৰ যদি বাঘ হাজৰিকাৰ প্ৰতিমূৰ্তিবোৰ ভাঙি পেলাবলগীয়া বুলি উল্লেখ কৰিছিল সংখ্যালঘু ছাত্ৰ সংগঠনসমূহে আৰু ইয়াৰ পাছতে এইবাৰ AJYCPয়ে মন্তব্য কৰিছে বাঘ হাজৰিকা কাল্পনিক চৰিত্ৰ বুলি কোৱাৰ পাছত সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে AJYCPৰ নেতাই এইবাৰ হুংকাৰ দিছে যে অসমৰ মাজত সমাজত বিভাজন সৃষ্টি কৰিব বিচাৰিছে আৰু অসমৰ ইতিহাস বিকৃত কৰিব বিচাৰিছে হিমন্ত বিশ্ব শর্মায় বাঘ হাজৰিকাৰ প্ৰসংগত AJYCPৰ নেতাই এই মন্তব্য কৰিছে লাচিত বৰফুকনৰ সৈতে বাঘ হাজৰিকাই মোগলৰ বিৰুদ্ধে যুঁজ দিছিল বুলি তেওঁ উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে এতিয়া গৰজি উঠিছে তেওঁ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে গৰজি উঠিল AJYCPৰ নেতাগৰাকী এদিনৰ পৰা আপোনালোকে দেখিছে যিগৰাকী মুখ্যমন্ত্ৰীৰ এটা বক্তব্য সমগ্ৰ ৰাজ্যজুৰি চলি আছে যিগৰাকী মুখ্যমন্ত্ৰী কৈছে বাঘ হাজৰিকাৰ অসমৰ ইতিহাসত শৰাই গাত্ৰণৰ কোনো চিহ্ন নাই বুলি তেওঁ এক প্ৰকাৰ ক'ব খুজিছে আমি এটা কথা ক'ব খুজিছোঁ বীৰ লাচিত ফুকন আৰু বাঘ হাজৰিকাই যে মোগলৰ বিৰুদ্ধে যুঁজ কৰিছিলে শৰাই গাঁত ৰণ কৰিছিলে সেইগৰাকী মুখ্যমন্ত্ৰীয়ে এনেধৰণৰ অসমৰ ইতিহাস বিকৃত কৰা কাৰ্য আচলতে কিমান দূৰ গ্ৰহণযোগ্য আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ ইতিহাস বিকৃত কৰিব খুজিছে আৰু সেইগৰাকী মুখ্যমন্ত্ৰীয়ে অসমৰ ৰাইজক অসমীয়া মানুহক বিভ্ৰান্ত কৰিব খুজিছে অন্যহাতে এটা কথা ক'ব খুজিছোঁ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি একাত্ৰতাৰে একেবাৰে স্পষ্টভাৱে খুজিছোঁ যে চাউলুং চুকাফা আৰু বাঘ হাজৰিকাৰ প্ৰতিমূৰ্তি আমি বৰাক উপত্যকাৰ তিনিখন জিলাৰ মাজমজিয়াত আমি নিৰ্মাণ কৰিম অসমৰ ঐতিহ্য অসমৰ ইতিহাস অসমৰ কাটামপৰীয়া যুগ ঐক্য সমাৰোহ অসমীয়া মানুহৰ প্ৰীতি সম্প্ৰীতি অসমীয়া মানুহৰ ভাষা সাহিত্য সংস্কৃতি বা অসমীয়া মানুহক যে একত্ৰিত কৰি বাঘ হাজৰিকাৰ চাউলুং চুকাফাই যেনেধৰণে এই যে মোগলৰ বিৰুদ্ধে যুঁজিছিলে সেই যুঁজৰ চিন্তা চৰ্চা আমি অব্যাহত ৰাখিম অন্যহাতেদি কৈছোঁ মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ ইতিহাস বিকৃত কৰা কোনো কাৰণতে অসমীয়া মানুহে নামানে অসমৰ মানুহে নামানে কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে এনেধৰণৰ অসমৰ ইতিহাস বিকৃত কৰি আচলতে অসমীয়া মানুহক তেওঁলোকে বিভ্ৰান্ত কৰিব খুজিছে ৰাজনীতি কৰিব খুজিছে এক প্ৰকাৰ অসমীয়া মানুহে বুজি পাইছে আৰু অন্যহাতেদি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কৈছোঁ যে অসম আৰু অসমীয়া জাতীয় জীৱনৰ কাৰণে শংকৰ আজানৰ অসমত আমি একেলগে আছোঁ হিন্দু মুছলমান ইয়াত কোনো ধৰ্মৰ বিভাজন নাই ইয়াত কোনো জাতিৰ ভেদাভেদ নাই মুখ্যমন্ত্ৰী আচলতে জাতিৰ বিবাদত আনিব খুজিছে মুখ্যমন্ত্ৰী আৰু ধৰ্মৰ বিবাদত ৰাজনীতি কৰিব খুজিছে আৰু বাঘ হাজৰিকাক যেনেধৰণে অপমান কৰিছে এয়া অসমীয়া জাতিয়ে বুজি পাইছে আচলতে চাউলুং চুকাফা আৰু বাঘ হাজৰিকাক যেনেধৰণে
অসমৰ মুগল আক্ৰমণৰ পৰা বাচাবৰ কাৰণে যেনে ধৰণে অসমৰ ইতিহাস সৃষ্টি কৰিছিলে সেইগৰাকী মুখ্যমন্ত্ৰীয়ে তেওঁৰ সতীত্ব এগৰাকী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছিলে যে বাঘ হাজাৰিকাৰ লগত চাউলুং চুকাফাৰ লগত সংগতি বাঘ হাজাৰিকাই অসমৰ কাটামপুৰীয়া উক্ক সমাৰোহ অসমৰ মোগল আক্ৰমণৰ পৰা তেওঁলোকে অসমখন বচাইছিলে কিন্তু সেইগৰাকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আচলতে বাঘ হাজাৰিকা চাউলুং চুকাফাৰ যিটো সমুন্নয় যিটো অসমৰ পৰা বাচোৱা যিটো ইতিহাস এই ইতিহাস বিকৃত কৰিবৰ কাৰণে ইতিমধ্যে যিটো ষড়যন্ত্ৰ কৰিছে ইয়াৰ বিৰুদ্ধে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আছোঁ আৰু অন্য হাতেদি কৈছোঁ বৰাকৰ লগত বৈষম্য মানি লোৱা নহ'ব হাইলাকান্দিৰ লগত বৈষম্য মানি লোৱা নহ'ব যুৱ ছাত্ৰ পৰিষদে বৰাকৰ তিনিখন জিলাত আমি একেটাৰে সমন্বয়হে আমি কাম কৰিম আৰু বৰাক উপত্যকাত আপোনালোকে দেখিছে শক্তি হ'ব যি শক্তি যুৱ ছাত্ৰ পৰিষদৰ আজিৰ দিনত আপোনালোকে দেখিছে আৰু অন্য হাতেদি কৈছোঁ বৰাক উপত্যকাৰ ল'ৰা ছোৱালীসকলৰ কাৰণে বৰাক উপত্যকাৰ আন্তঃগাঁথনি সমস্যা সমাধানৰ কাৰণে বৰাকৰ শান্তি সম্প্ৰীতি কাৰণে আৰু বৰাকৰ যে চৰকাৰৰ পলিটিকেলাইজ যিটো ৰাজনীতিকৰণ ইয়াৰ বিৰুদ্ধে আমি এটা কাৰ্যসূচী আমি হাতত ল'ম।